নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো আমাৰ অন্য এটি ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'টোত কথা পাতিম আধাৰ কাৰ্ড আপডেট ষ্টেটাছ কেনেকৈ চেক কৰিব পাৰিব। যদি আপোনালোকে আধাৰ চেণ্টাৰত গৈ নতুন আধাৰ কাৰ্ডৰ বাবে এপ্লাই কৰিছে, নতুবা পুৰণি আধাৰ কাৰ্ডখনৰ কিবা চেঞ্জ কৰাৰ কাৰণে এপ্লাই কৰিছে, যেনে আপোনাৰ মোবাইল নম্বৰ, ডেট অফ বাৰ্থ, এড্ৰেছ এইবিলাক চেঞ্জ কৰাৰ কাৰণে যদি এপ্লাই কৰিছে, তেনেহ'লে আপোনালোকে এপ্লাই কৰা নতুন আধাৰ কাৰ্ডখন হ'লনে নাই, বা যদি পুৰণি আধাৰ কাৰ্ডখনৰ কিবা চেঞ্জ কৰাৰ বাবে এপ্লাই কৰিছিলে তেনেহ'লে সেইটো চেঞ্জ হ'লনে নাই, কেনেকৈ চেক কৰিব পাৰিব, এই ভিডিঅ'টোত মই আপোনালোকক সম্পূৰ্ণকৈ বুজাই দিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু যদি আপোনালোকে আমাৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আধাৰ কাৰ্ড আপডেট ষ্টেটাছ চেক কৰাৰ বাবে আপোনাৰ মোবাইলৰ যিকোনো এটা ক্ৰম ব্ৰাউজাৰ অ'পেন কৰিব। তাত UIDAI লিখি চাৰ্চ কৰিব। একেবাৰে ওপৰত দেখিছে যিটো ৱেবছাইট আহিছে UIDAI, তাত এবাৰ ক্লিক কৰিব। ইয়াত লেংগুৱেজটো চিলেক্ট কৰি ল'ব। তাৰপিছত এনেকুৱা এখন পেজ অ'পেন হৈ যাব। অকণমান স্ক্ৰল ডাউন কৰিব। ইয়াত আধাৰ কাৰ্ডৰ ষ্টেটাছ চেক কৰাৰ উপৰিও তলফালে দেখিছে গেট আধাৰ লিখা আছে। তাৰ তলত দেখিছে বুক এন এপইণ্টমেণ্ট। ইয়াত আপোনালোকে আধাৰ কাৰ্ডৰ বাবে এপইণ্টমেণ্ট ল'ব পাৰে, আধাৰ কাৰ্ড ডাউনলোড কৰিব পাৰে, PPC আধাৰ কাৰ্ড এপ্লাই কৰিব পাৰে। নানান ধৰণৰ কাম আপোনালোকে এইটো ৱেবছাইটত আহি কৰিব পাৰিব। আধাৰ কাৰ্ড আপডেট ষ্টেটাছ চেক কৰাৰ বাবে আপোনালোকে চেক আধাৰ আপডেট ষ্টেটাছত ক্লিক কৰিব। তাৰপিছত এনেকুৱা এখন পেজ অ'পেন হ'ব। ইয়াত দেখিছে এণ্টাৰ 14 ডিজিট এনৰলমেণ্ট নাম্বাৰ। তাৰ তলত আছে চিলেক্ট ডেট আৰু চিলেক্ট টাইম। এই এনৰলমেণ্ট নাম্বাৰ, ডেট আৰু টাইমটো আপোনালোকে ক'ত পাব? যেতিয়া আপোনালোকে আধাৰ কাৰ্ড চেণ্টাৰত গৈ নতুন আধাৰ কাৰ্ডৰ বাবে নতুবা পুৰণি আধাৰ কাৰ্ডখনৰ আপডেটৰ বাবে যি এপ্লাই কৰিছে, তেতিয়া আপোনালোকক এনেকুৱা এখন কাগজ দিছে। এই কাগজখনত আপোনালোকে একেবাৰে ওপৰত লেফ্ট কৰ্নাৰত দেখিব এনৰলমেণ্ট নাম্বাৰটো দিয়া আছে, আৰু ৰাইট কৰ্নাৰত দেখিব ডেট আৰু টাইমটো দিয়া আছে। এইখিনি ফিল আপ কৰাৰ পিছত তলফালে দেখিছে এটা কেপচাৰ দিয়া আছে। এণ্টাৰ কেপচাৰত এইটো ফিল আপ কৰি দিব। তাৰপিছত তলফালে দেখিছে ছাবমিট, তাত ক্লিক কৰি দিব। মোৰ আপডেটটো কমপ্লিট হৈ গৈছে। ছাইডত দেখিছে ইউৰ আধাৰ হেজ বিন আপডেট বুলি লিখা আহিছে। ইয়াত ক্লিক কৰি আপোনালোকে আধাৰ কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব। লগতে 15 দিনৰ ভিতৰত কাগজৰ যিখন আধাৰ কাৰ্ড, সেই আধাৰ কাৰ্ডখন পোষ্ট অফিচৰ থ্ৰুৰে আপোনাৰ ঘৰত পঠিয়াই দিব। এইটোৱে আছিলে এটা সৰু ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনো দবাই দিবলৈ নাপাহৰিব।